নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকক কেইটামান লিপষ্টিকৰ বিষয়ে ক'ম। যিটো লিকুইড লিপষ্টিক আমি সকলোৱে ভাল পাওঁ, লং লাষ্টিং এই লিপষ্টিক যেতিয়া আপুনি ওঠত লয় তেতিয়া আমাৰ খুব সোনকালে যি লিপষ্টিক গুচি যোৱা সমস্যা সেইটো নাইকিয়া হয়। অৰ্থাৎ এই লিপষ্টিক বহুত সময়লৈকে আমাৰ ওঠত থাকে। এই লিপষ্টিক বৰ্তমান আমি যদি বজাৰত কিনিবলৈ যাম, এটাৰ দাম অন্ততঃ 120ৰ পৰা 150 টকাৰ পৰা আপুনি 400-500 টকালৈকে এটা লিপষ্টিকৰ দাম আছে। বৰ্তমান আপোনাৰ ফ্লিপকাৰ্টত ইয়াৰ অফাৰ চলি আছে, 6টা লিপষ্টিকৰ দাম 107 টকা। গতিকে ভাবকচোন, মই যিহেতু এটাত 20 টকাকৈ পৰিছে বুলি আপোনালোকক কৈছোঁ, কিন্তু 20 টকাতকৈও কম পৰিছে। যদি আপোনালোকে বিচাৰে তেতিয়াহ'লে এই লিংকটো মই ডিস্ক্ৰিপশ্যনত আপোনালোকক দি দিছোঁ, সেই লিংকত গৈ আপুনি এই লিপষ্টিক অৰ্ডাৰ কৰিব পাৰে। কিন্তু এইখিনিতে এটা কথা কওঁ, এইটো মোৰ কোনো স্পনচৰশ্বিপ বা মই ফ্লিপকাৰ্টৰ পৰা টকা লৈ আপোনালোকক এডভাৰটাইজমেণ্ট দিয়া নাই। এইটো মই ভাবিছোঁ মোৰ বহুখিনি সখী আছে, বান্ধৱী আছে, তেওঁলোকে লিপষ্টিক ভাল পোৱা মোৰ নিচিনাকৈ বহুত আছে চাগে। তেওঁলোকে যিহেতু এই অফাৰৰ কথা গম পালে ল'বলৈ সুবিধা হ'ব, সেয়েহে মই এই ভিডিঅ'টি আপোনালোকৰ মাজলৈ আগবঢ়ালোঁ। এয়া মই কোনো কোম্পেনীৰ মই এডভাৰটাইজ দিয়া নাই বা ফ্লিপকাৰ্টৰ এডভাৰটাইজ দিয়া নাই, আপোনালোকৰ সুবিধা হ'ব বুলিয়ে মই ভিডিঅ'টি আগবঢ়ালোঁ। আশা কৰিছোঁ আপোনালোকে যদি যিসকলে লিপষ্টিক ভাল পায় তেওঁলোকে নিশ্চয় উপকৃত হ'ব। ভিডিঅ'টি চাই কেনে লাগিল জনাব, যদি ভাল লাগিল লাইক কৰিব, আৰু যদি আপোনালোকৰ কোনোবা এনেকুৱা আৰু আছে তেতিয়াহ'লে শ্বেয়াৰ কৰিব, তেওঁলোকেও যাতে খবৰটো পায়। খুব কম সময়ৰ কাৰণে কিছুমান অফাৰ থাকে, যদি আপোনালোকে গম পায় আপোনালোকো লাভান্বিত হ'ব পাৰে। মই ইতিমধ্যে অৰ্ডাৰ কৰিলোৱেই, যদি আপোনালোকৰ প্ৰয়োজন বুলি ভাবে তেতিয়াহ'লে অৰ্ডাৰ কৰিব। যদি আপোনালোকে বিচাৰে এনেকুৱা অফাৰৰ কথা আপোনালোকক মই দি থাকিব লাগে তেতিয়াহ'লে কমেণ্টত জনাব, তেতিয়াহ'লে নিশ্চয় যিখিনি অফাৰ আহি থাকে ফ্লিপকাৰ্ট বা এমাজনত মই নিশ্চয় আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, যদিহে আপোনালোকে বিচাৰে। আজিলৈ আহোঁ, নমস্কাৰ।